নমস্কাৰ বন্ধুসকল, মানে আজি আপোনালোকক মই এনেকুৱা এটা সাধু ক'ম, আপোনালোকে আচৰিত হ'ব লাগিব। আপোনালোকে এনেকুৱা সাধু ক'তো দেখাও নাই, ক'তো শুনাও নাই। আপোনালোকে শুনিব বিচাৰিছে নেকি? ঠিক আছে, কৈ আছোঁ, মানে আৰম্ভ কৰোঁ, আপোনালোকে চাই থাকক। মানে এডাল বহুত ডাঙৰ প্ৰকাণ্ড গছ আছিল, বুজিছেনে? তুমিও শুনি থাকিবা, এডাল ডাঙৰ প্ৰকাণ্ড গছ আছিল। সেই গছডাল এজন মানুহ আহি কাটিলে, ঠিক আছে তেতিয়াহ'লে, বাই।